নমস্কাৰ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। প্ৰথমতে মই আপোনালোক সকলোলৈকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছো। আশা কৰো সকলো ভালে আছে আৰু ময়ো ভালে আছো। আজিও মই স্ক্ৰীন প্ৰিন্টিঙৰ এটা নতুন ভিডিঅ' লৈ আহিছো। আজি মই তিনিখন নতুন স্ক্ৰীন বনাম, তাকে আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিম। আৰু এই ডিজাইন কেইটা হ'ল এইটো এটা মৰাৰ পাখিৰ ডিজাইন, আৰু এইটো ফুলৰ ডিজাইন, আৰু এই দুটাও আছে। লগতে এই চাৰিটা ডিজাইন মই তিনিখন স্ক্ৰীনত বনাম। আৰু আজি মই যদিও ভিডিঅ'টো বনাম, আপোনালোকক মই মোবাইলৰ ফ্লাক্সৰ সহায়ত গোটেইখিনি ভিডিঅ' নেদেখুৱাওঁ। আজি মই সম্পূৰ্ণৰূপে এন্ধাৰতে স্ক্ৰীনহে বনাম। আশা কৰোঁ আপোনালোকেও মোৰ দৰে এন্ধাৰতে স্ক্ৰীনবোৰ বনাই ল'ব। আৰু এন্ধাৰত স্ক্ৰীনবোৰ বনালে মই আগৰ পৰাই কৈছোঁ, পোহৰত সিমান ভাল নহয়। আপোনালোকেও মোৰ দৰে আন্ধাৰতে স্ক্ৰীনবোৰ বনাব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আগতে মই আপোনালোকক স্ক্ৰীন বনোৱা প্ৰচেছবোৰ প্ৰায় দেখুৱাই গৈছোঁ। আজি সেয়েহে অলপকৈ দেখুৱাই যাম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। আহক এতিয়া ভিডিঅ'ৰ ফালে আগবাঢ়ো। এতিয়া মই স্ক্ৰীনখনৰ ওপৰত চনাকট আৰু চেনচিটাইজাৰখিনি দি লওঁ। চনাকট আৰু চেনচিটাইজাৰ গোলা পদ্ধতিটো মই আপোনালোকক প্ৰত্যেকটা ভিডিঅ'ত দেখুৱাই আছোঁ। সেয়েহে আজি মই দেখুওৱা নাই, ডাইৰেক্ট মই স্ক্ৰীনখনত দিয়াটোৱে দেখুৱাম। আৰু আজি মই কেমেৰা ফ্লাক্স অন কৰা নাই, যিহেতু পোহৰত কৰিব নালাগে, আন্ধাৰতে কৰিব লাগে, সেইবাবে মই ফ্লাক্স দিয়া নাই। এতিয়া মই স্ক্ৰীনখনত চনাকট আৰু চেনচিটাইজাৰৰ লেয়াৰটো দি যাম। এয়া মই দি দিলোঁ। আৰু আজি মই স্কেল এপাত লৈছোঁ। স্ক্ৰীনখনৰ সমান জোখৰ এপাত সৰু স্কেল আছিল, আজি সেই পাতে লৈছোঁ। ইয়াৰ মিলোৱা পৰিমাণটো মই আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম। আৰু আগৰ ভিডিঅ'টো দেখুৱাই আছে, সেই ভিডিঅ' কেইটাও মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাব পাৰিব। যিহেতু আজি মই কেমেৰা অন কৰা নাই, পোহৰত কৰিব নালাগে, সেয়ে মই আজি এনেকৈয়ে দেখুৱাইছোঁ। এয়া মোৰ স্ক্ৰীনখনত লগোৱা হৈ গ'ল। এতিয়া মই এইখন হেয়াৰ ড্ৰায়াৰেৰে শুকাই ল'ম। স্ক্ৰীনখনৰ ওপৰত প্ৰেছাৰ দিবৰ কাৰণে কিতাপৰ এনেকৈ বহুতকেইখন কিতাপ দি দিছোঁ, ওপৰত এইটো দি দিছোঁ। এতিয়া মই এইখিনি বন্ধ কৰি দিম। এতিয়া মই এইখন স্ক্ৰীনখন ধুবলৈ লৈ যাম। এইখিনি গুচাই দিলোঁ। আৰু এই স্ক্ৰীনখন, মই স্ক্ৰীনখন এতিয়া ধুবলৈ লৈছোঁ। মোৰ তিনিওখন স্ক্ৰীন ৰেডি হৈ গ'ল। আপোনালোকক এবাৰ দেখুৱাই দিওঁ।
এয়া এইখন আৰু ইয়াৰ লগতে এইটোও দেখুৱাই দিওঁ এইখন এখন আৰু এই দুটা ডিজাইন লৈছিলোঁ এই দুটা ডিজাইন একেলগে বনাইছোঁ এইখনৰ এইখন এই দুটা ডিজাইনৰ এইখন আৰু এখন বনাইছোঁ আৰু এইখন এই তিনিওখন স্ক্ৰীন আজি মই আপোনালোকক দেখুৱালোঁ আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আজিলৈ ভিডিঅ'টো ইমানতে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম